বৰপেটাৰ এগৰাকী কিশোৰ এগৰাকী কিশোৰে এক সপোন দেখিছে, এটা সৰু পজাত থাকিয়ে সপোন দেখিছে এইগৰাকী কিশোৰে। আৰু এই সপোন হৈছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত নিজকে এগৰাকী সুদক্ষ ফুটবলাৰ হিচাপে গঢ়ি তোলা। আৰু এই সপোনে যেন এতিয়া পোখা মেলিছে, কিয়নো এইগৰাকী বৰপেটাৰ ফুটবলাৰৰ বাবে আহিছে সুবৰ্ণ সুযোগ। ক্ৰিষ্টিয়ানো ৰোনাল্ডোৰ দেশ পৰ্তুগালত গৈ ভাৰতক প্ৰতিনিধিত্ব কৰা। মেহবুব হকৰ বাবে এয়া জীৱনৰ নতুন আৰম্ভণি। বৰপেটাৰ এই ভিতৰুৱা অঞ্চলটোতেই মেহবুবে দীঘলীয়া সময় ধৰি ফুটবলৰ অনুশীলন কৰি আছে। নিজকে এগৰাকী সুদক্ষ গোলকিপাৰ হিচাপে গঢ়ি তোলাৰ সপোন তেওঁ। কিন্তু মেহবুবৰ এই যাত্ৰা ইমান সহজ নহয়, কিয়নো আৰ্থিকভাৱে এই পৰিয়ালটো যথেষ্ট পিছপৰা। ইয়াৰ পাছতো মেহবুব থমকি ৰোৱা নাই। দেউতাকে দৰ্জীৰ কাম কৰাৰ লগতে হাজিৰাৰ কাম কৰি মেহবুবৰ এই যাত্ৰাত সহায় কৰি আহিছে। মেহবুবৰ দেউতাকেও এটা সময়ত ফুটবল খেলিছিল, কিন্তু আৰ্থিক অনগ্ৰসতাৰ বাবেই তেওঁৰ সেই সপোন পূৰ্ণ হ'ল। আৰু পিতৃৰ সেই আধৰুৱা সপোন সম্পূৰ্ণ কৰিবলৈ এইদৰে উঠি পৰি লাগিছে এইগৰাকী মেহবুব। পৰ্তুগালত অনুষ্ঠিত হ'বলগীয়া 17 বছৰ অনূৰ্ধ ইণ্টাৰনেশ্যনেল ইউথ ক্লাবত তেওঁ অংশ ল'ব, ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিব। আৰু তাৰ বাবেই শীঘ্ৰেই ৰোনাল্ডোৰ দেশ পৰ্তুগাললৈ উৰা মাৰিব এইগৰাকী মেহবুবে। খুবেই ভাল লাগিছে, মই বৰপেটা জিলাৰ লগতে কুমলীপাৰা আৰু সমগ্ৰ অসমৰ নাম সুনাম কঢ়িয়াই আনিছোঁ। মোৰ খুবেই ভাল লাগিছে। মই এনে 4 বছৰ ধৰি প্ৰেক্টিছ কৰি আছোঁ। মই এনে হলি ছেমিনিষ্টাৰৰ হৈ খেলি আছোঁ। বৰপেটা আভা স্পৰ্টছ এণ্ড এডুকেশ্যনেল ফাউণ্ডেশ্যনৰ হৈ খেলিছিলোঁ 2 বছৰ। অসম দলৰ হৈ নাগপুৰত খেলিব গৈছিলোঁ, তাতে অসম দল চেম্পিয়ন কৰাবলৈ সক্ষম হৈছিলোঁ। পৰ্তুগালত বিশ্বকাপ ফুটবল ইউথ টুৰ্ণামেণ্ট ইণ্টাৰনেশ্যনেল টুৰ্ণামেণ্ট খেলিব যাম। মোৰ দেউতাকে মানে খুব সহায় কৰিছিল, খুব কষ্ট কৰি পেলাই হাজিৰা কৰি মোক পইচা দিছিল খেলিবলৈ। মানে মোৰ যেতিয়া এটা বস্তু লাগে, এযোৰ বুট লাগিছিল আৰু এযোৰ গ্লোভছ লাগিছিল, যেতিয়া মই দেউতাকক কৈছোঁ যে দেউতা মোৰ এইটো এতিয়া প্ৰয়োজন হৈছে, দেউতাকে মানে খুব কষ্ট কৰি হাজিৰা কৰি আৰু টেইলাৰৰ কাম কৰি খুব কষ্ট কৰি কিনি দিছিল। ইয়াৰ পূৰ্বেও মেহবুবে অসমকো প্ৰতিনিধিত্ব কৰি সুনাম কঢ়িয়াই আনিছে। এইগৰাকী মেহবুবক লৈ পিতৃ আজি যথেষ্ট আশাবাদী। হয়তো মেহবুবৰ বাবে এয়া নতুন জীৱনৰ এয়া আৰম্ভণি। নিজৰ শ্ৰম, অধ্যৱসায় আৰু ভালকৈ যদি আগন্তুক সময়ত খেলি যায়, মেহবুবে ৰাজ্যৰ লগতে দেশৰ বাবেও ভাল নাম কঢ়িয়াই আনিবলৈ সক্ষম হ'ব। বৰপেটাৰ এইগৰাকী যুৱ ফুটবলাৰক আমিও জনাইছোঁ শুভেচ্ছা। মেহবুব যাতে সফল হয়। ব্যুৰো ৰিপৰ্ট, টাইম ইন।